জলিউড বার্তা চ্যানেলটলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। যদি এতিয়ালৈ আপোনালোকে আমাৰ চ্যানেলটো সাবস্ক্রাইব কৰা নাই, আপোনালোকে সাবস্ক্রাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব। এতিয়া একবাৰিছো আজিৰ ভিডিঅটোলৈ। বন্ধু বান্ধৱীসকল, বেহাৰবাৰী আউটপোষ্টৰ অভিনেত্ৰী সুস্মিতা অৰ্থাৎ পাৰ্বিন সুলতানা দিলে ৰাইজক এটি গুড নিউজ। নিশ্চয় আপোনালোকে ধৰিব পাৰিছে যে গুড নিউজটো কি হ'ব। যোৱাকালিৰ দিনটোত অভিনেত্ৰী সুস্মিতা অৰ্থাৎ পাৰ্বিন সুলতানাই নিজৰ ইউটিউব ব্লগৰ মাধ্যমেৰে ৰাইজক জনাই দিছে যে তেখেত বৰ্তমান মাতৃ হ'বলৈ গৈ আছে। আৰু এই গুড নিউজটো দিয়াৰ পিছত সকলো ফেন ফলোৱাৰ্ছে অভিনেত্ৰীগৰাকীক এবাৰ হ'লে কংগ্ৰেচুলেশ্যনছ দিবলৈ পাহৰা নাই। চ' বন্ধু বান্ধৱীসকল, আমাৰ চেনেলৰ ফালৰ পৰাও অভিনেত্ৰী সুস্মিতা অৰ্থাৎ পাৰ্বিন সুলতানালৈ বহুত বহুত শুভকামনা জ্ঞাপন কৰিছোঁ। বন্ধু বান্ধৱীসকল, এই গুড নিউজটো শুনি আপোনালোকৰ কেনেকুৱা লাগিছে আমাৰ কমেণ্ট ছেকশ্যন ক'বলৈ নাপাহৰিব। আৰু লগ পাব পুনৰ এটি নতুন ভিডিঅ'ত। এতিয়ালৈ নমস্কাৰ।